সাহিত্য এখন পদ্য আর গদ্যরে সমষ্টি। মই ইতিমধ্যে তোমালোকৰ আগত অসমীয়াৰ এটি পদ্য আলোচনা কৰিছো। আজি মই তোমালোকৰ আগত অসমীয়া পাঠ্যপুথিত থকা প্রথম গদ্যটি আলোচনা করিম। এইখিনিতে মই তোমালোকক জানাব খুজিছো যে অসমীয়া গদ্য ভাগৰ পৰা অহা পরীক্ষাত তোমালোকৰ 35 নম্বৰ আহিব, আৰু এই 35 নম্বৰ অতি চমু প্ৰশ্নৰ উত্তৰ থাকিব 7টা, তাৰপিছত 5টা থাকিব 2 নম্বৰৰ প্ৰশ্ন, 7টা থাকিব 2 নম্বৰৰ প্ৰশ্ন, তাৰপিছত 4 নম্বৰৰ এটা থাকিব আৰু 5 নম্বৰৰ দুটাই, মুঠ 35 নম্বৰ তোমালোকে অসমীয়া গদ্যৰ পৰা পাবা। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক প্ৰীতি আৰু শুভেচ্ছা জনাই উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষ অসমীয়া MIL-ৰ গদ্য মোৰ মাতৃমুখ দৰ্শন, লক্ষ্মীনাথ বেজবৰুৱাই লিখা মোৰ মাতৃমুখ দৰ্শনৰ অতি চমু প্ৰশ্ন, প্ৰতিটো প্ৰশ্নৰ মূল্যাংক এক আলোচনা কৰিম। গতিকে বলাচোন, এই মোৰ মাতৃমুখ দৰ্শন পাঠটিত থকা অতি দরকারী অতি চমু প্রশ্নের উত্তরখানি তোমালোকর আগত আলোচনা কর। প্রথমতে মই তোমালোকর আগত পাঠভিত্তিক প্রশ্ন 5টা আলোচনা করিম, তারপিছতে মই তোমালোকর আগত যা কেই বছর অহা পরীক্ষার উত্তর আৰু কিছুমান অতি দরকারী প্রশ্ন আলোচনা করিম। বলাচোন, প্রথম প্রশ্নত কি আছে? মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক পাঠটো কৰ পৰা সংগ্ৰহ কৰা হৈছে? 2017 চনতো এই প্ৰশ্নটো আহিছিল। উত্তৰ, মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক পাঠটো ডক্টৰ নগেন শইকীয়া সম্পাদিত বেজবৰুৱা ৰচনাৱলী প্ৰথম খণ্ডৰ পৰা সংগ্ৰহ কৰা হৈছে। নেক্সট প্ৰশ্নটি হ'ল, সম্বলপুৰ ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? উত্তৰ, সম্বলপুৰ ভাৰতৰ উৰিষ্যা ৰাজ্যত অৱস্থিত। প্ৰশ্ন 3, বেজবৰুৱাই মাতৃমুখ দৰ্শনৰ বাবে কৰ পৰা কলৈ যাত্ৰা কৰিছিল? উত্তৰ, বেজবৰুৱাই মাতৃমুখ দৰ্শন কৰিবৰ বাবে উৰিষ্যাৰ সম্বলপুৰৰ পৰা অসমলৈ যাত্ৰা কৰিছিল। এতিয়া 4 নম্বৰ প্ৰশ্নলৈ আহা। 1930 চনৰ 19 ছেপ্টেম্বৰত সম্বলপুৰৰ পৰা অসমলৈ যাত্ৰা কৰোঁতে বেজবৰুৱাৰ সংগী কোন আছিল? উত্তৰ, 1930 চনৰ 19 ছেপ্টেম্বৰত সম্বলপুৰৰ পৰা অসমলৈ যাত্ৰা কৰোঁতে বেজবৰুৱাৰ সংগী আছিল বেজবৰুৱাৰ সহধৰ্মিণী প্ৰজ্ঞা সুন্দৰী দেৱী আৰু তেওঁৰ সৰু জীয়ৰী। প্ৰশ্ন 5, লক্ষ্মীনাথ বেজবৰুৱা ৰচিত এখন ধেমালীয়া নাটকৰ নাম লিখা। উত্তৰ, লক্ষ্মীনাথ বেজবৰুৱাই ৰচিত এখন ধেমালীয়া নাটক হ'ল লিটিকাই। তোমালোকে পাচনে আৰু নমলো মনত ৰাখিব পাৰা। এইখিনি আছিলে তোমাৰ পাঠভিত্তিক প্ৰশ্ন। এতিয়া মই তোমালোকৰ আগত যোৱা পৰীক্ষাসমূহত অহা প্ৰশ্ন আৰু অতি দৰকাৰী কিছুমান প্ৰশ্ন আলোচনা কৰিম। প্ৰশ্ন নম্বৰ 6, মাজি বুলি লক্ষ্মীনাথ বেজবৰুৱাই কাক সম্বোধন কৰিছিল? 2022 চনত এই প্ৰশ্নটো আহিছিল। এনচাৰ, মাজি বুলি লক্ষ্মীনাথ বেজবৰুৱাই চন্দ্ৰকুমাৰ আগৰৱালাক সম্বোধন কৰিছিল। 7 নম্বৰ প্ৰশ্ন, কমেডি অফ ইৰৰ্ছৰ অসমীয়া ভাঙুলি ভ্ৰম ৰংগ কোন চনত প্ৰকাশ পাইছিল? 2020 চনত আছিল। উত্তৰ, 1888 চনত। এতিয়া প্ৰশ্ন 8লৈ অহা, লক্ষ্মীনাথ বেজবৰুৱাৰ শ্ৰীকৃষ্ণ কথা কি বিষয়ক গ্ৰন্থ? 2019 চনত আহিছিল। লক্ষ্মীনাথ বেজবৰুৱাৰ শ্ৰীকৃষ্ণ কথা কি তথ্যমূলক গ্ৰন্থ। অ'কে,
মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইতিমধ্যে মই তোমালোকৰ আগত উচ্চতৰ মাধ্যমিক তৃতীয় বৰ্ষৰ অসমীয়া এমআইএলৰ প্ৰথম কবিতাটি বৰগীত সেইটো তোমালোকৰ আগত ব্যাখ্যাসহ ফুল্লি কি চলুচন কৰি দিছোঁ। গতিকে যিসকল মৰমৰ ছাত্ৰ-ছাত্ৰী সেই ভিডিঅ'টো চোৱা নাই, তোমালোকে সেই ভিডিঅ'টো চাবা, কাৰণ সেই ভিডিঅ'ত মই উল্লেখ কৰা গোটেইখিনি প্ৰশ্নই তোমালোকে যদি ভালদৰে পঢ়ি মনত ৰাখিব পৰা অহা পৰীক্ষাসমূহ তাৰ পৰাই কোৱেশ্যন আহিব। অ'কে, বলাচোন এতিয়া মই 9 নম্বৰ প্ৰশ্নলৈ যাওঁ। মাথাপট শব্দৰ অৰ্থ কি? 2018 চনত আহিছিল। মাথাপট শব্দৰ অৰ্থ হ'ল কৰ্মৰ প্ৰতি অৱহেলাৰ ফলত উপজা দুশ্চিন্তা। কি কৈছে? মাথাপট শব্দৰ অৰ্থ হ'ল কাম কৰাৰ প্ৰতি অৱহেলাৰ ফলত কি যি দুশ্চিন্তা উৎপন্ন হয় তাকে বুজাইছে। প্ৰশ্ন 10, লক্ষ্মীনাথ বেজবৰুৱাৰ বৰবৰুৱাৰ বোলনি কি বিষয়ক গ্ৰন্থ? উত্তৰ হাস্য ব্যংগ রচনা। লক্ষ্মীনাথ বেজবৰুৱাৰ বোলনি হাস্য ব্যঙ্গ রচনা বিষয়ক গ্রন্থ। প্রশ্ন 11, লক্ষ্মীনাথ বেজবৰুৱাই মোর মাতৃমুখ দর্শন শীর্ষক ভ্রমণ কাহিনীটি কেইটা খণ্ডত রচনা করেছে? অ্যান্সার, লক্ষ্মীনাথ বেজবৰুৱাই মোর মাতৃমুখ দর্শন শীর্ষক ভ্রমণ কাহিনীটি 7টা খণ্ডত রচনা করেছে। প্রশ্ন 12, কোম্পানীয়ে মোক তেওঁলোকৰ জঙ্গলৰ কাম মেনেজ কৰিবৰ নিমিত্তে সম্বলপুৰলৈ পঠিয়াই দিলে আৰু মোৰ দৰমহা 200 টকা হ'ল। এই বাক্যহাৰী বেজবৰুৱাৰ কোনটো প্ৰবন্ধৰ পৰা উদ্ধৃত কৰা হৈছে? উত্তৰ, মোৰ মাতৃমুখ দৰ্শন প্ৰবন্ধটোৰ পৰা উক্ত কথা পাকি উদ্ধৃত কৰা হৈছে। এতিয়া 13 নম্বৰ প্ৰশ্নলৈ আহা, লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা ৰচিত উপন্যাসখনৰ নাম কি? উত্তৰ, লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা ৰচিত উপন্যাসখনৰ নাম হ'ল পদম কুঁৱৰী। বানানবিলাক কুঁৱৰী, চন্দ্ৰবিন্দুবিলাক দিবা। নেক্সট 14 নম্বৰ প্ৰশ্ন, লিটিকাই নাটকখনৰ ৰচক কোন? উত্তৰ, লিটিকাই নাটকখনৰ ৰচক হ'ল সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা। এইখিনিতে তোমালোকক আৰু এটা ঘোষণা কৰিছোঁ যে তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আছামে তোমালোকৰ আগত ইংলিছৰ ভিডিঅ' আগবঢ়াইছে। মেমৰিজ অফ এ ছোটা চাহিব, অলৰেডি মেমৰিজ অফ এ ছোটা চাহিব প্ৰবন্ধটি তোমালোকৰ আগত অসমীয়াত বাক্যসহ অৰ্থখিনি বুজাই দিয়া হৈছে। এতিয়া মই তোমালোকৰ আগত ইংৰাজীৰ সেই মেমৰিজ অফ ছোটা চাহিব প্ৰবন্ধটিৰ কোৱেশ্যন আনচাৰ কৰিম। গতিকে অহা 2 এদিনতে সেই ভিডিঅ'টো তোমালোকে পাই যাবা, গতিকে তোমালোকে তাৰ দ্বাৰা উপকৃত হ'বা বুলি আশা ৰাখিলোঁ। এতিয়া বলাচোন আমি 15 নম্বৰ প্ৰশ্নত কি আছে চাওঁ। আধুনিক অসমীয়া সাহিত্যৰ কাণ্ডাৰী বুলি কাক কোৱা হয়? উত্তৰ, আধুনিক অসমীয়া সাহিত্যৰ কাণ্ডাৰী বুলি লক্ষ্মীনাথ বেজবৰুৱাক কোৱা হয়। সাহিত্যৰথি উপাধি কাক দিয়া হৈছে? উত্তৰ, সাহিত্যৰথি উপাধি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাক দিয়া হৈছে। এইখিনিতে তোমালোকে আৰু এটা কথা জনাই থওঁ যে তোমালোকৰ প্ৰশ্নত দিব পাৰে অসমীয়া চুটি গল্পৰ জনক কোন? অসমীয়া চুটি গল্পৰ জনক হ'ল লক্ষ্মীনাথ বেজবৰুৱা। এতিয়া 17 নম্বৰ প্ৰশ্নলৈ আহোঁ, অসম সাহিত্য সভাৰ কোনখন অধিৱেশনত লক্ষ্মীনাথ বেজবৰুৱাই সভাপতিত্ব কৰিছিল? উত্তৰ, অসম সাহিত্য সভাৰ 1924 চনত গুৱাহাটী অধিৱেশনত লক্ষ্মীনাথ বেজবৰুৱাই সভাপতিত্ব কৰিছিল। নেক্সট প্ৰশ্ন 18, ভেৰণ মানে কি? ভেৰণ মানে ভাড়া বা কেৰিয়া।
তো মরমর ছাত্র ছাত্রী সকল, মই আগবৰুৱা উচ্চতর মাধ্যমিক দ্বিতীয় বর্ষর অসমের গদ্যখণ্ডর মোর মাতৃমুখ দর্শন এই পার্টির পরা তোমালোকে যদি এই 18-19টা অতি চমু প্রশ্ন মনত রাখিব পারা, তেতিয়াহলে তোমালোকর অহা পরীক্ষা সমূহত ইয়ারপরা কোশ্চিন কমন পড়িব বলে মই আশা করিল। সৌদ শেষত তোমালোকে ভিডিও চাই মোক সহযোগিতা করার কারণে তোমালোকক মই ধন্যবাদ জানাই। আজির এই ভিডিও এইখিনিতে সমাপ্ত করিলো।